এজো মার বাবে আর এজো মো বাবে আর আসল কথা কব যে খচিত থাকে আর এই ব্যাগটো মোক মোর মায়ে উপহার দিছিল। হাই ভিউয়ার্স, দৰিণ গগৈ ইউটিউব চ্যানেললৈ আপোনালোকক স্বাগতম জানাইছো। আর আজির ভিডিওটো কিহৰ ওপৰত বনাইছো আপোনালোকে থাম্বনেইলখন দেখিয়ে গম পাইছে নিশ্চয়। আসলতে মহিলা বুলি কলে মানে কাপোৰ কানি গহনা অলংকাৰ এইবিলাক টপিক থাকে আৰু আৰু আমি এনেকুৱা হয় মানে আজিকালি যিবোৰ মানে কাপোৰ অকণমান কমত আৰু ভাল কোৱালিটিৰ ল'ব পাৰোঁ সেইটো আমি সকলোৱে ভাবি থাকোঁ। আৰু বহুতে আমি এতিয়া যেতিয়া আমি হাপেখাদিত থাকোঁ বা শিৱসাগৰত থাকোঁ বহুত দাম দি আমি বস্তুবোৰ কিনো, কিন্তু তাৰ তুলনাত তিনিচুকীয়াত অকণমান ৰেহাই হয় মানুহখিনিৰ। আৰু সেয়ে আমি যিহেতু বৰ্তমান তিনিচুকীয়াত থাকোঁ সদায় তাত দামী দামী বস্তু কিনি আৰু একেটা বস্তু একেই কোৱালিটিৰ বস্তু ইয়াত অকণমান কম দামত কিনিবলৈ পাই খুব ভাল লাগে। তাকে মই আপোনালোকৰ আগত আজি ভিডিঅ' বনাই দেখুৱাবলৈ লৈছোঁ। আৰু যিবোৰ বস্তু আমি আগতে মানে যিবোৰ মিক্স টচ পিয়'ৰ টচ এইবিলাক 10,000, 11,000, 8,000, 9,000 এনেকৈ কিনো সেইবিলাক অতি কম দামত 5,000, 6,000 কিনিবলৈ পাইছোঁ ইয়াতে। সেইকাৰণে মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ যাতে আপোনালোকেও আহিব পাৰে। আসলে ইয়াত থকাসকলে আগৰ পৰাই জানেই এইবিলাক কম, তেওঁলোকৰ একো ফিল নাই, কিন্তু আমি যিহেতু অকণমান দামত কিনি একেটা বস্তু ইয়াতে অকণমান কম দামত পাওঁহি তো দেখি খুব ভাল লাগে, মনটো খুব ফূৰ্তি লাগে। গতিকে আপোনালোকৰ বাবেই ভিডিঅ'টো বনাইছোঁ, আহক চাওঁ ভিডিঅ'টো। দাদা 6,200 ন আৰু এটো নেপায় এটো তলৰ যোৰ এটো কিমান এটো কাটা লাগা বুলি কয় এটো সাইড পৰি বসা আছে কাটা লাগা আৰু এটো কিমান 5,200 আৰু এটো ডাইটস আছে এটো 5,200 এটো কালার 5,200 ন এটো সব এটো একদম আনকমন কালার আছে। এই ব্লুটো দেখাওছন, হ্যাঁ ব্লুটো ব্লুটো তলৰ এইটো অ এইটো ভাল লাগিছে, এটো অকমান আনকমন লাগে। ঠিক আছে, ভাল লাগিছে, এইটো অলপ আনকমন হৈছে ন, প্ৰায় নহলে এইটো ৰঙাই দিয়ে। মিক্সড টচ পাই যাব, ওকে মিক্সড টচ আপুনি 2600 টকা 2700 টকা এনেকুৱা ৰেঞ্জ পাই যাব। বেগ এইটো বেগৰ কথা আছে, অ বেগ দিব দেই, ইয়াতে দোকানৰ নাম লিখা আছে, সানডে বন্ধ থাকে, হোলসেল সানডে বন্ধ। আপোনালোকে কতে? আমি এনে মাকুমত থাকো, আপনি তো আইছে আগত, আমি ইয়া পাই লৈ থাকো, পাই তো আইছে। আমি আচলতে পিয়ৰ টচৰ কাপোৰ কিনিম বুলি অহা নাছিলোঁ, তেওঁলোকে দেখুৱাইছে, আৰু আমি ষ্টেপল কটনৰ 4-5 যোৰমান কাপোৰ কিনি আহিলোঁ। তাকে আপোনালোকক আকৌ পিছত দেখুৱাম কি কি কিনিলোঁ। এইটো হৈছে এটা ৰাজস্থানী বেগ, চাওক ৰাজস্থানী বেগবোৰত কিমান ধুনীয়া এনেদৰে কাৰুকাৰ্য খচিত থাকে। আৰু এই বেগটো মোক মোৰ মায়ে উপহাৰ দিছিলে আৰু মোৰ মাক আকৌ বিহুত তেওঁৰ বন্ধু মানে তাৰ এজনৰ নাম মই এতিয়া পাহৰি গৈছোঁ, তেওঁহে উপহাৰ দিছিলে আৰু মই লৈ আহিলোঁ। এইটো কেনেকুৱা লাগিছে ক'বচোন। আৰু সেইদিনাখন কিনা কাপোৰৰ বজাৰখন আপোনালোকক দেখাই দিওঁ, এইযোৰ এযোৰ কিনিছোঁ, ষ্টেপল কটন বুলি কয় এইটো কাপোৰটো, এইটো দুযোৰ কিনিছোঁ, এযোৰ মাৰ বাবে আৰু এযোৰ মোৰ বাবে। আৰু আচল কথা ক'ব গ'লে এইকেইযোৰ মোৰ শাহুমাই গিফ্ট দিছে, ইয়াৰ ভিতৰত কোনোবা এযোৰ মই ল'ম আৰু কোনোবা এযোৰ মায়ে ল'ব। আৰু তাৰপিছত শাহুমা 3 যোৰ কিনিছিলে, গোটেই 3 যোৰ চিলাবলৈ দিয়া হৈছে আৰু যেতিয়া চিলাই আনিব তেতিয়া আপোনালোকক দেখুৱাম। এতিয়া মই ভিডিঅ' কৰিবলৈ সময় নাপালোঁ, তেওঁ লগালগ চিলাবলৈ দি দিলে কাৰণে। আৰু এই দুখন আৰু জানিছে আৰু মোৰ ইউনিফৰ্মৰ চাদৰ, আমাৰ স্কুলৰ টিচাৰসকলেও ইউনিফৰ্ম পিন্ধে সেইবাবে। তাৰপিছত এই যিখন মেখেলাখন আমাৰ বৌয়ে গিফ্ট দিছিলে মোক, বিহুতে গিফ্ট দিয়া আৰু মই ভিডিঅ'টো বহুত দেৰিকৈ কৰিছোঁ। এইটো এটা 3/4 পেণ্ট কিনিলোঁ আমাৰ এওঁৰ বাবে, এইটো
খুব ধুনীয়া এটা পেণ্ট। তাৰপিছত এইখিনি গোটেইখিনি টি শ্বাৰ্ট গোটেইখিনি সকলোৰে বাবে কিনা হৈছে। ইয়াত ভাইটি, দেৱৰ, আমাৰ এওঁ, শহুৰ চবৰ কাৰণে কিনিছে। এইবিলাক চব শাহুমাই শ্বপিং কৰিছে দেই, মই কৰা নাই। তাৰপাছত এইকেইটাক চবৰ কাৰণে একে ডিজাইনৰ কিনিছোঁ, নহ'লে বেয়া পাব নহয় ইজনে সিজনে। এইটো হৈছে এটা পিয়'ৰ লেডাৰৰ বেগ, আমাৰ শাহুমাৰ বাবে কিনিছে স্কুল নিবৰ বাবে। আৰু ইয়াৰ প্ৰাইচটো হৈছে প্ৰায় 1500 টকা আছিল, 1400 কিমান টকা মই পাহৰিছোঁ, 1500 টকা বুলিয়ে ধৰক, অকণমানহে কম আছিলে। আৰু ইয়াত মানে বহুতকেইটা ভাগ আছে, 3টা ভাগ আছে, মানে ধুনীয়াকৈ স্কুল নিব পাৰে আৰু কিতাপ এখনৰ সৈতে, কিতাপ দুখন মানুহ সোমাব, খুব এটা ষ্ট্ৰং বেগ। আৰু এটা কথা, লেডাৰৰ বেগত বেছি ডিজাইন নাথাকে, খুব চিম্পল হয়, কিন্তু দেখিলে গম পায় আৰু এইটো দাম লৈছে বুলি। চ' ইমানখিনিয়ে আজি ভিডিঅ'টো, আৰু 3যোৰ কাপোৰ আছে যিযোৰ চিলাই অনাৰ পিছত আপোনালোকক ভিডিঅ' কৰি দেখাম, আজিলৈ ইমানতে আৰু আপোনালোকক দেখালোঁ। আৰু মোৰ কাপোৰকেইযোৰ কোনযোৰ মই ল'লে ভাল লাগিব ক'বচোন, এই দুযোৰৰ ভিতৰত। মই কিন্তু এইযোৰ মোৰ কাৰণে পচন্দ কৰিছোঁ, এইযোৰ মাৰ কাৰণে, কিন্তু এতিয়া মোৰ এনেকুৱা লাগিছে আমাৰ মায়ে দেখি দুইযোৰে লৈ থৈ দিব নেকি। হ'ব বাৰু, আজি স্পেচিয়েল বুলিবলৈ একো নাই, এয়া চিনি পাই জানো, কৰ্ণ কিনি আনিছোঁ। আৰু এনেকৈ ঘৰত মই আগত বনাই খাই নাই পোৱা, আৰু আপোনালোকে বিশ্বাস নকৰিব, 4টাত 20 টকা দি কিনি আনিছোঁ, বেলেগক 3টাকৈ দিছিলে, মই 4টা কিনি আনিছোঁ। এতিয়া ভিতৰখন ভিতৰতে জানো ভালে আছে নে বেয়াই আছে, এতিয়া খাবৰ সময়তহে গম পাম। আৰু আগতে মোৰ মনত আছে, এইটো কৰ্ণটো দেখিলে মোৰ কলেজীয়া দিনলৈ মনত পৰে, আমি গুৱাহাটীত থাকোঁতে মানে খুব বিকে, বেছি বেছি এনেকৈ এঙাৰত হেকি হেকি নিমখ আৰু টেঙা লগাই খুব বিকে, তাৰপৰা আমি কিনি খাওঁ। কৰ্ণ মানে এৰুৱাবলৈ বহুত টান আৰু, এয়া চক ভালেই ওলাইছে, এয়া বহুতখিনি একেলগে জপতীয়া উলিয়াবলৈ ট্ৰাই কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ, এখিলা এখিলাকেই এৰুৱাব লাগে, এইটো ভাগৰি গৈছোঁ। ইয়াৰ দাড়িকেইটা চাওকচোন, এইখিনিও এনেকৈ এনেকৈ এৰুৱাই লৈছোঁ। আপোনালোকে বহুতে চাগে এনেদৰে খাই পাইছে কৰ্ণ, আৰু কৰ্ণটো আপোনালোকে পপকৰ্ণো বনাব পাৰে এইকেইটাৰ পৰাই এৰুৱাই, অকণমান টান টানবোৰ দোকানৰ পৰা আনি, এইকেইটা খালি অলপ কোমলীয়া। তাৰপিছত এইখিনি ধুনীয়াকৈ এৰুৱাই লোৱাৰ পিছত এতিয়া গেছতে মই পুৰিম। আৰু আমাৰ লগৰ ডক্টৰ মণি তামাং আছিলে, তাই আগতে খুব আমালৈ কৰ্ণ আনিছিলে, তাই অনাবোৰ পুৰি অনা নাছিলে, তাই আমাক হেৰি কৰি দিছিলে, বইল কৰি মটৰৰ নিচিনা লাগে, এনেদৰে এতিয়া আমি পুৰি দিছোঁ। এয়া আমাৰ ৰেডি হৈ গৈছে, আৰু এতিয়া আমি দোকানত দিয়া ফ্লেভাৰ আনিবলৈ কি লৈছোঁ চগীয়া, নিমখ, জলকীয়া আৰু টেঙা। এতিয়া আমি কি কৰিম, দোকানত যে বিকে ন, এনেকৈ জলকীয়া অকণমান লগাই ল'লোঁ, নিমখ অকণমান সানি ল'লোঁ, এতিয়া পূৰা মাৰি দিছোঁ, চাওকচোন কি মানে দেখিয়ে খাওঁ খাওঁ লাগিব আপোনাৰ, একদম গৰম গৰম ভাৱ ওলাইছে। দোকানত কিনি খোৱাতকৈ ঘৰত খোৱাটোৰ মজা বেলেগ। আৰু এইটো আমাৰ এতিয়া বঢ়িয়া কৰ্ণ খাবলৈ ৰেডি হৈ গ'ল। চ' আজিৰ ব্লগটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। বাই বাই, টেক কেয়াৰ, থেংক ইউ ছ' মাছ।